মাছ 2 কেজি, বিলাহী 1 কেজি, জাতিলাও 1টা, চিৰা 2 কেজি, দৈ গাখীৰ 1 লিটাৰ, গুড় 1 কেজি। 3 নম্বৰ হৈছে অধিনায়ক ধনপতি দাস, বিজে দলৰ অধিনায়ক আছে ৰবীন দাস, শ্বেতাভিম দলৰ অধিনায়ক আছে দুৰ্লভ দাস, এনআৰডি দলৰ অধিনায়ক আছে অংকুৰ দাস। আমি এখন নাওত 4 জন প্ৰতিযোগী দিয়া হৈছে, 4 জন কৈ এখন নাওত উঠিব পাৰিব আৰু তেওঁলোকে জাতীয় সাজপাৰ পৰিধান কৰিব। দলটোৰ অধিনায়ক আছে সন্তি দাস, দীপিকা, উপস্থিত হয়েছি। আমি আমার আকর্ষণ করবলে অসুবিধা করে দিয়ে ২৩ চনৰ ১৭ তাৰিখ ১৭ জানুৱাৰী আজিৰ তাৰিখত আমাৰ ওপৰ নাজিৰা দিখৌ নদীৰ প্ৰাংগণত এখন নাও খেল প্ৰতিযোগিতা আৰম্ভ হৈছে। আৰু এই প্ৰতিযোগিতাটো আৰম্ভ কৰাৰ মেইন উদ্দেশ্য হৈছে আমাৰ অতীজৰ পৰা চলি অহা পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা এইটো কাৰণে অনুষ্ঠিত কৰা হৈছে। মানে আমাৰ এটা পৰম্পৰাগত নাও খেল আছিলে, এই নাও খেলসকল নাও খেলখন আমাৰ মাজতে মানে নাইকিয়া হৈ গৈছে। নাইকিয়া হৈ যোৱা যোৱাৰ কাৰণে আমাৰ নাজিৰাৰ ওচৰ পাজৰ নাজিৰা ওচৰ পাজৰ গাঁৱৰ ৰাইজৰ সহযোগত আজি এই নাও খেল প্ৰতিযোগিতা আকৌ আৰম্ভ কৰা হৈছে। 2017 চনত আমাৰ এইটো নাও খেল প্ৰতিযোগিতা হৈছিলে, কৰোণাৰ কাৰণে আমাৰ মাজতে আমাক স্থগিত ৰখা হৈছিলে। আজি এতিয়া অনুষ্ঠিত কৰা হৈছে এই নাও খেলখন অনুষ্ঠিত কৰাৰ কাৰণে, এই নাও খেলখন প্ৰতিযোগিতাটো অনুষ্ঠিত কৰাৰ কাৰণে আমাৰ ওচৰ পাজৰ যিসকল গাঁৱৰ ৰাইজ সকলোৱে আমাক দল সংগঠন সকলোৱে আমাক সহায় সহযোগিতা কৰিছে। কিমান প্ৰতিযোগী আছে ইয়াতে? এতিয়া বৰ্তমান 9টা প্ৰতিযোগিতা আছে। কেইখন নাও হৈছে? 3খন নাও 9টা প্ৰতিযোগিতা হৈছে। এতিয়া এটা প্ৰতিযোগিতা যোগী পাৰ হৈছে। ইয়াৰ লগতে আমাৰ সংগতি ৰখা হৈছে যে ৰছী টনা আৰু টেকেলি ভঙা খেল, টেকেলি ভঙা খেলটো আমাৰ ইয়াতে অনুষ্ঠিত হৈছে। আৰু লগতে চকু শিবিৰো আমাৰ অনুষ্ঠান কৰা হৈছে। চকু শিবিৰ অনুষ্ঠানটো আৰু লগতে ইয়াত চকুৰ কাৰণে চশমা ব্যৱহাৰ কৰা হয়, চশমা দিয়া হৈছে মানে আধা দামতে চশমা শিবিৰটো কৰা হৈছে। ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ।